ৰহৰ কান্থিপুৰীত ভয়ংকৰ পথ দুৰ্ঘটনা, বালিভৰ্তি ট্ৰাকৰ খুন্দাত প্ৰাণ গ'ল শিশু, নিহত শিশুটিৰ নাম লক্ষ্য জ্যোতি বৰা। জানিব পৰা মতে মৰিগাঁৱৰ পৰা নগাঁও অভিমুখী AS257869 নম্বৰৰ বালিভৰ্তি ট্ৰাকখনে গান্ধীবুৰীত নিয়ন্ত্ৰণ হেৰুৱাই পথেৰে চাইকেলেৰে আহি থকা লক্ষ্যজ্যোতি বৰা নামৰ 7-8 বছৰীয়া শিশুটিক খুন্দিয়াই পথৰ পৰা খাৱৈত বাগৰি পৰে, ফলত থিতাতে নিহত হয় শিশুটি। পিছত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি শিশুটিক মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰে। শিশুটিৰ মৃত্যুত অঞ্চলটোত শোকৰ ছাপ পৰিছে। বতৰ টোপাৰ প্ৰাণীপম নাথ ৰিপৰ্ট, তিনিচুকীয়া টাইমছ।